নমস্কাৰ এক একেচ ব্লক সাৱতগ্ৰাম আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিম শ্ৰীলংকাৰ সাম্প্ৰতিক পৰিস্থিতি মূল্যবৃদ্ধি আৰু এটা অসমীয়া কলাৰ্টিন সম্পৰ্কে তো ভিডিঅ'টো আৰম্ভ কৰিছোঁ শ্ৰীলংকা হ'ল ভাৰতৰ ওচৰতে থকা এখন দেশ তামিলনাডুৰ ওচৰত থকা এখন সৰু দেশ এই দেশখন চীনৰ ওচৰত ঋণগ্ৰস্ত হৈ বৰ্তমান তেওঁলোকৰ পৰিস্থিতি দেউলীয়া অৱস্থা হৈছে তেওঁলোকৰ বৰ্তমান মূল্যৰ যি তালিকা সেয়া অতিকে ভয়াৱহ সেই সম্পৰ্কে সংক্ষিপ্ত এটা ধাৰণা দিবলৈ মই চেষ্টা কৰিছোঁ শ্ৰীলংকাত বৰ্তমান এক লিটাৰ গাখীৰৰ মূল্য প্ৰায় দুহেজাৰ টকা বিছ টকা কম দুহেজাৰ টকা এক কিলোগ্ৰাম চেনীৰ মূল্য দুশ নব্বৈ টকা এক কিলোগ্ৰাম চাউলৰ মূল্য পাঁচশ টকা একেবাৰে কম দামী চাউল হ'লেও দুশ বিছ টকা এক কিলোগ্ৰাম আলুৰ মূল্য তিনিশ চল্লিছ টকা তাৰ বিপৰীতে এক কিলোগ্ৰাম পিঁয়াজৰ মূল্য হ'ল দুশ চল্লিছ টকা এক পেকেট যদি ব্ৰেড কিনিব লগা হয় বৰ্তমান শ্ৰীলংকাৰ ৰূপিত তিনিশ ত্ৰিছ টকা প্ৰয়োজন হয় এটা কণীৰ দাম ত্ৰিছ টকা জলকীয়া প্ৰতি কেজি সাতশ টকা আনহাতে পেট্ৰল আৰু চিলিণ্ডাৰ খুবেই দাম পেট্ৰল বৰ্তমান প্ৰতি লিটাৰ দুশ চৌৱান্ন টকা আনহাতে চিলিণ্ডাৰৰ কথা ক'বলৈ গ'লে সেই আকাশলংঘী মূল্য বহুত লাইন ধৰিহে চিলিণ্ডাৰ মানুহে পাব পাৰে চিলিণ্ডাৰৰ মূল্য বৰ্তমান চাৰে তিনি হাজাৰ টকা তিনি হাজাৰ পাঁচশ টকা আনহাতে শ্ৰীলংকাত যদি বৰ্তমান এক কাপ আপুনি চাহ খাবলৈ যায় এক কাপ চাহৰ মূল্যও এশ টকা এতিয়া আমাৰ অসমৰ যিটো পৰিস্থিতি সেই সম্পৰ্কে আমাক বেলেগকৈ ক'ব ক'বলৈ প্ৰয়োজন নাই বিশেষকৈ পেট্ৰলৰ যি মূল্য বৃদ্ধি বা বেলেগ বস্তুৰ সামগ্ৰীৰ মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধিৰ সময়তে এটা কলাৰ টিউন ওলাইছে সেই টিউনটো এতিয়া আপোনালোকক মই শুনাম নমস্কাৰ পেট্ৰল ডিজেলৰ বৰ্ধিত মূল্যৰ বাবে চিন্তাৰ কোনো কাৰণ নাই কভিড মহামাৰীৰ পৰা বাচিবলৈ আমি যেনেধৰণৰ নীতি নিয়ম পালন কৰিছিলো ইয়াৰ পৰা বাচিবলৈ সেই একেই নীতি নিয়ম অৱলম্বন কৰক ঘৰত থাকক সুস্থ থাকক আপোনাৰ বাবে চৰকাৰৰ বহুত চিন্তা মূল্যবৃদ্ধিও এক মহামাৰী ইয়াৰ পৰা বাচক খাদ্য কমকৈ খাওক ফটা চিঙা কাপোৰ পৰিধান কৰক আৰু ফুৰিবলৈ গলে খোজকাঢ়ি যাওক পাৰিলে আপোনাৰ বাহনখনো ভাঙি পেলাই দিয়ক ধ্যান দিব আৰু মূল্যবৃদ্ধিৰ সৈতে যুঁজ দিব লাগিব চৰকাৰৰ সৈতে নহয়